নমস্কাৰ স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম অসমৰ কোনজন ব্যক্তিক কি বুলি জনা যায় ইয়াৰ পৰা প্ৰতিবাৰেই কিছুমান প্ৰশ্ন আহি থকা দেখা গৈছে সেইবাবে আজি ভিডিঅ'টো আপোনালোকৰ তৈয়াৰ কৰিলোঁ আশা কৰোঁ এই ভিডিঅ'টোৰ পৰা আপোনালোকৰ আগন্তুক পৰীক্ষাত অলপ হ'লেও সহায় হ'ব গতিকে আমি দেৰি নকৰোঁ ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ আজিৰ ভিডিঅ'টোৰ প্ৰথম প্ৰশ্নটো হৈছে অগ্নিকবি বুলি কাক জনাই যায় অগ্নিকবি বুলি কাক জনাই যায় ৰাইট এন্সাৰটো হ'ব অপশ্যন ক কমলাকান্ত ভট্টাচাৰ্য ঠিক আছে কমলাকান্ত ভট্টাচাৰ্যক অগ্নিকবি বুলি জনা যায় নেক্সট লৈ আহিছোঁ অতীন্দ্ৰীয়বাদী কবি বুলি কাক জনা যায় অতীন্দ্ৰবাদী কবি বুলি কাক জনা যায় ইয়াৰ ৰাইট এন্সাৰটো কি হ'ব ইয়াৰ ৰাইট এন্সাৰটো হ'ব অপশ্যন নলিনীবালা দেৱী অপশ্যন গড ঠিক আছে নলিনীবালা দেৱীক অতীন্দ্ৰীয়বাদী কবি বুলি জনা যায় নেক্সট প্ৰশ্নটো মাজলৈ আহিছোঁ অভিনয়চাৰ্য কাক বোলে অভিনয়চাৰ্য কাক বোলে ইয়াৰ ৰাইট এন্সাৰ ৰাইট এন্সাৰটো হ'ব অপশ্যন খ বৰজ্যনাথ শৰ্মা ঠিক আছে বৰজ্ৰনাথ শৰ্মাক অভিনচাৰ্য বুলিও কোৱা হয় নেক্সট লৈ আহিছোঁ অসম কেশৰী বুলি কাক জনা যায় অসম কেশৰী বুলি কাক জনা যায় ইয়াৰ ৰাইট এন্সাৰটো কি হ'ব ৰাইট এন্সাৰটো হ'ব অপশ্যন খ অম্বিকাগিৰি ৰায়চৌধুৰী ঠিক আছে অম্বিকাগিৰি ৰায়চৌধুৰীক অসম কেশৰী বুলি জনা যায় নেক্সট প্ৰশ্নটোলৈ আহিছোঁ অসম গৌৰৱ বুলি কাক জনা যায় অসম গৌৰৱ গৌৰৱ বুলি কাক জনা যায় ইয়াৰ ৰাইট এঞ্চাৰ এন্সাৰটো হ'ব অপশ্যন ঘ হেম বৰুৱাক ঠিক আছে হেম বৰুৱাক অসম গৌৰৱ বুলি জনা যায় নেক্সট ওলাই আহিছোঁ উপন্যাস সম্ৰাট বুলি কাক জনা যায় উপন্যাস সম্ৰাট বুলি কাক জনা যায় ইয়াৰ ৰাইট এন্সাৰটো হ'ব ৰজনীকান্ত বৰদলৈ অপশ্যন খ হ'ব ৰাইট এন্সাৰ ৰজনীকান্ত বৰদলৈ ৰজনীকান্ত বৰদলৈক উপন্যাস সম্ৰাট বুলি জনা যায় নেক্সট প্ৰশ্নটোৰ মাজলৈ আহিছোঁ কথা শিল্পী বুলি কাক জনা যায় কথা শিল্পী বুলি কাক জনা যায় ইয়াৰ শুদ্ধটো হ'ব আব্দুল মালিক ঠিক আছে আব্দুল মালিক অপশ্যন ক চৰি অপশ্যন ক আব্দুল মালিকক কথা শিল্পী বুলি জনা যায় নেক্সট প্ৰশ্নটো মাজলৈ আহিছোঁ কবিতা ক'ৰ বুলি কাক জনা যায় কবিতা কোৰ বুলি কাক জনা যায় ৰাইট এন্সাৰটো হ'ব অম্বেশ্বৰ চেতিয়া ফুকন ঠিক আছে অম্বেশ্বৰ অপশ্যন খ অম্বেশ্বৰ চেতিয়া ফুকনক কবিতা কৰ বুলি জনা যায় নেক্সট প্ৰশ্নটো মাজলৈ আহিছোঁ কৰ্মবীৰ বুলি কাক জনা যায় কৰ্মবীৰ বুলি কাক জনা যায় ইয়াৰ ৰাইট এন্সাৰটো হ'ব অপশ্যন ক নবীন চন্দ্ৰ বৰদলৈক নবীন চন্দ্ৰ বৰদলৈক কৰ্মবীৰ কবি বুলি জনা যায় নেক্সটলৈ আহিছোঁ কলাগুৰু বুলি কাক জনা যায় কলাগুৰু বুলি কাক জনা যায় এইটো প্ৰশ্ন হয়তো সকলোৱে জানে ঠিক আছে কলাগুৰু বুলি জনা যায় আমাৰ বিষ্ণুপ্ৰসাদ ৰাভাক বিষ্ণুপ্ৰসাদ ৰাভাক কলাগুৰু বুলি জনা যায় নেক্সট লৈ আহিছোঁ খৰি কাজাইৰ কবি বুলি কাক জনা যায় খৰি কাজাইৰ কবি বুলি কাক জনা যায় ইয়াৰ ৰাইট এন্সাৰটো কি হ'ব ৰাইট এন্সাৰটো হ'ব ভৱানন্দ ৰাজখোৱা অপশ্যন গটো শুদ্ধটোৰ ভৱানন্দ ৰাজখোৱাক খৰি কাজাইৰ কবি বুলি জনা যায় নেক্সট লৈ আহিছোঁ গীতি কবি বুলি কাক জনা যায় গীতি কবি বুলি কাক জনা যায় ৰাইট এন্সাৰটো হ'ব কি অপশ্যন ঘ ৰাইট এন্সাৰ পাৰ্বতী প্ৰসাদ বৰুৱাক গীতি কবি বুলি জনা যায় নেক্সট লৈ আহিছোঁ জ্ঞান মালিনী কবি বুলি কাক জনা যায় জ্ঞান মালিনী কবি বুলি কাক জনা যায় ৰাইট এন্সাৰটো কি হ'ব অপশ্যন গ মফিজুদ্দিন আহমদ হাজৰিকাক জ্ঞান মালিনী কবি বুলি জনা যায় নেক্সট লৈ আহিছোঁ জননায়ক বুলি কাক জনা যায় জননায়ক বুলি কাক জনা যায় ইয়াৰ ৰাইট এন্সাৰটো হ'ব অপশ্যন ক দেৱেশ্বৰ শৰ্মাক জননায়ক বুলি জনা যায় নেক্সট লৈ আহিছোঁ ত্যাগবীৰ বুলি কাক জনা যায় ত্যাগবীৰ বুলি কাক জনা যায় ইয়াৰ ৰাইট এন্সাৰটো হ'ব হেমচন্দ্ৰ বৰুৱা হেমচন্দ্ৰ বৰুৱাক ত্যাগবীৰ বুলি জনা যায় নেক্সট প্ৰশ্নটো মাজলৈ আহিছোঁ দেশ প্ৰাণ বুলি কাক জনা যায় দেশ প্ৰাণ বুলি কাক জনা যায় ইয়াৰ ৰাইট এন্সাৰটো হ'ব ইয়াৰ চৰি ইয়াৰ ৰাইট এন্সাৰটো মই নকওঁ তোমালোকে অপশ্যনত জনাবা নেক্সট লৈ আহিছোঁ দেশভক্ত বুলি কাক জনা যায় দেশভক্ত ইয়াৰ ৰাইট এন্সাৰটো কি হ'ব দেশভক্ত বুলি কাক জনা যায় অ'কে সোতৰ দেশ ভক্ত দেশভক্ত বুলি কাক জনা যায় ইয়াৰ ৰাইট এন্সাৰটো হ'ব তৰুণ ৰাম ফুকন ঠিক আছে তৰুণৰাম ফুকনক দেশভক্ত বুলি জনা যায় নেক্সট লৈ আহিছোঁ ধনী কবি বুলি কাক জনা যায় ধনী কবি বুলি কাক জনা যায় ইয়াৰ ৰাইট এন্সাৰটো হ'ব কি ৰাইট এন্সাৰটো হ'ব বিনন্দ চন্দ্ৰ বৰুৱাক ধনী কবি বুলি জনা যায় নেক্সট লৈ আহিছোঁ নটসূৰ্য বুলি কাক জনা যায় নট সূৰ্য বুলি কাক জনা যায় ইয়াৰ ৰাইট এন্সাৰটো কি হ'ব অপশ্যন খ শনি শৰ্মাক নটসূৰ্য বুলি জনা যায় নেক্সট লৈ আহিছোঁ নাট্য প্ৰভাকৰ বুলি কাক জনা যায় নাট্য প্ৰভাকৰ বুলি কাক জনা যায় ইয়াৰ ৰাইট এন্সাৰটো কি হ'ব ৰাইট এন্সাৰটো হ'ব অপশ্যন ঘ সত্যপ্ৰসাদ বৰুৱাক নাট্য প্ৰভাকৰ বুলি জনা যায় নেক্সট লৈ আহিছোঁ নিজৰাৰ কবি বুলি কাক জনা যায় নিজৰাৰ কবি বুলি কাক জনা যায় ইয়াৰ ৰাইট এন্সাৰটো হ'ব অপশ্যন ক ঠিক আছে শৈলধৰ ৰাজখোৱাক নিজৰা কবি বুলি জনা যায় নেক্সট প্ৰশ্নটো মাজলৈ আহিছোঁ পথাৰৰ কবি বুলি কাক জনা যায় পথাৰৰ কবি বুলি কাক জনা যায় ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন গ ঠিক আছে ৰাম গগৈক পথাৰৰ কবি বুলি জনা যায় নেক্সটলৈ আহিছোঁ প্ৰতিমা খনিকৰ বুলি কাক জনা যায় প্ৰতিমা খনিকৰ বুলি কাক জনা যায় এইটো সকলোৱে জানাই তথাপি কৈ দিছোঁ প্ৰতিমাৰ খনিকৰ বুলি জনা যায় চন্দ্ৰ কুমাৰ আগৰৱালাক চন্দ্ৰ কুমাৰ আগৰৱালাক প্ৰতিমা খনিকৰ বুলি জনা যায় নেক্সট লৈ আহিছোঁ প্ৰেম আৰু ৰদালিৰ কবি বুলি কাক জনা যায় প্ৰেম আৰু ৰদালিৰ কবি বুলি কাক জনা যায় ইয়াৰ ৰাইট এন্সাৰটো কি হ'ব ৰাইট এন্সাৰটো হ'ব হীৰেণ ভট্টাচাৰ্য হীৰেণ ভট্টাচাৰ্যক প্ৰেম আৰু ৰদালিৰ কবি বুলি কোৱা হয় নেক্সট প্ৰশ্নটো মাজলৈ আহিছোঁ আজিৰ ভিতৰটোৰ শেষৰ নম্বৰ প্ৰশ্নটো পাপৰি কবি বুলি কাক জনা যায় পাপৰি কবি বুলি কাক জনা যায় ইয়াৰ ৰাইট এঞ্চাৰটো হ'ব অপশ্যন খে গণেশ চন্দ্ৰ গগৈক পাপৰি কবি বুলি জনা যায় ছ' বন্ধু বান্ধৱসকল আজি ভিডিঅ'টো ইমান আছিলে যদি ভিডিঅ'টো চাই ভাল পালা প্লিজ ভিডিঅ'টো এটা লাইক কৰি দিব যদি চেনেলটোত নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব আগতে থকা বেলাইকণটো প্ৰেছ কৰি থৈ যাব কাৰণ এনেধৰণৰ নতুন নতুন ভিডিঅ'বোৰ সকলোতকৈ আগত পাই থাকিব লাগিব